বিশেষজ্ঞ বন্ধুসকল, যিসকলে নেকি এতিয়া বৰ্তমান নৰ্থ ইষ্ট ৰেলৱে অৰ্থাৎ ইণ্ডিয়ান ৰেলৱেৰ বিষয়ে চাকৰি কৰিব বিচাৰে, ইণ্ডিয়ান ৰেলৱেৰ বিষয়ে যিসকলে নেকি নৰ্থ ইষ্ট ৰেলৱে যিসকলে নেকি ইণ্টাৰেষ্টেড হয়, যিসকলে নেকি চাকৰি কৰিব বিচাৰে, তেওঁলোকৰ বাবে সুখবৰ যে তেওঁলোকৰ বাবে বিভিন্ন ধৰণৰ বহুতকেইটা পোষ্ট মুকলি হৈছে নৰ্থ ইষ্ট ৰিজনৰ বাবে। বিশেষকৈ নৰ্থ ইষ্ট ৰিজনৰ বাবে এই পোষ্টটো ওলাইছে, বিভিন্ন বহুত পোষ্ট আছে। তো কেনেকৈ এপ্লাই কৰিব বা কেনেকুৱা ধৰণৰ প্ৰচেছ সকলোবিলাক মই ভিডিঅ'টোত জনাম। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি ডাইৰেক্টলি মোৰ অন্তিম পৰ্যায়লৈকে আপোনালোকে মোৰ লগত থাকক। তো সকলোবিলাক কথা এই ভিডিঅ'টোতে কৈ যাম। তো ফাৰ্ষ্ট অফ অল কৈ দিওঁ যে এই যিটো অফিচিয়েল নটিফিকেশ্যন অৰ্থাৎ যিটো অফিচিয়েল এডভাৰ্টাইজমেণ্ট পাব্লিছ হৈছিল, সেইটো 18 ছেপ্টেম্বৰ 2019 পাব্লিছ হৈছিল। লগতে এই যিটো প্ৰচেছ, যিটো এপ্লিকেশ্যনৰ প্ৰচেছ, সেইটো 31 অক্টোবৰলৈকে থাকিব। 31 অক্টোবৰ ইয়াৰ সমাপ্ত হ'ব এপ্লিকেশ্যন প্ৰচেছটো। তো নৰ্থ ইষ্ট ৰেলৱে যিটো বিভিন্ন ধৰণৰ পোষ্ট, মেইনলি নৰ্থ ইষ্ট ৰিজনৰ বাবে এইটো আসাম যিটো ৰেলৱে, নৰ্থ ইষ্ট ৰেলৱে এইটো পোষ্ট ওলাইছে। তো কেনেকৈ এপ্লাই কৰিব, কিমান পোষ্ট সকলোবিলাক ক'ম। তো নাম্বাৰ ওৱান আমি পোষ্টৰ ডিভিজনটো চাই লওঁ। নাম্বাৰ ওৱান বিভিন্ন ধৰণৰ আপোনালোকে ডিভিজন চাব পাৰিব। এলিপুৰদাৰ ডিভিজনত আছে 437টা পোষ্ট আছে। লগতে ৰঙিয়া ডিভিজন, লামডিং ডিভিজন, তাৰপিছত তিনিচুকীয়া ডিভিজন, এনেদৰে অসমৰ বিভিন্ন ধৰণৰ ডিভিজনত পোষ্ট আপোনালোকে ভাগ কৰি থাকিব দেখা পাব। আপোনালোকে অফিচিয়েল নটিফিকেশ্যন ডাউনলোড কৰি আপোনালোকে চাব পাৰিব। বিভিন্ন ধৰণৰ অসমৰ যিমানবিলাক ডিভিজন আছে সকলোবিলাকে এনেদৰে পোষ্টবিলাক ভাগ কৰি থৈ দিয়া আছে। তাৰপিছত যদি আমি এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা পাতোঁ, শিক্ষাৰ অৰ্হতা বুলি কোৱা হয়, তো ইয়াত দিয়া আছে যিসকলে নেকি কেণ্ডিডেটে মিনিমাম 10 ক্লাছ পাছ কৰিছে, লগতে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে, য'ত আছে 50% মাৰ্কছ, তেওঁলোকে এপ্লাই কৰিব পাৰিব। লগতে কম্পালচৰি এটা দিয়া আছে যে আপোনালোকৰ যদি NCVT বা SCVTৰ আণ্ডাৰত যদি ITI ডিপ্ল'মা আছে, তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব। অৰ্থাৎ কথাটো চিম্পলি হ'ল যে আপোনালোকে মেট্ৰিক পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব, বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে এপ্লাই কৰিব পাৰিব, মাত্ৰ আপোনালোকৰ ITI যিটো SCVT তথা NCVTৰ আণ্ডাৰত আপোনালোকৰ ITI ডিপ্ল'মা থকাটো অতি কম্পালচৰি। যদি আমি বয়সৰ কথা পাতোঁ, এজ লিমিটৰ যদি কথা পাতোঁ, ইয়াত 15-24 বছৰ ব্যক্তিসকলে এপ্লাই কৰিব পাৰিব। লগতে ইয়াত যিটো আপাৰ এজ লিমিট অৰ্থাৎ এজ ৰিলেক্সেশ্যন তেওঁলোকৰ লিমিট দিয়া আছে SC ST আৰু OBC কেণ্ডিডেটৰ বাবে। লগতে PH আৰু লগতে এক্স ছাৰ্ভিচমেন ৰ বাবে যিটো গভৰ্ণমেণ্ট ৰুলৰ আণ্ডাৰত আছে, তেওঁলোকৰ বাবে আপাৰ এজ লিমিটৰ ৰিলেক্সেশ্যন আছে। তো SC আৰু ST কেণ্ডিডেটৰ বাবে 3 বছৰ, লগতে SC আৰু ST ৰ বাবে 5 বছৰ, OBCৰ বাবে 3 বছৰ, এনেকুৱা ধৰণৰ আপোনালোকৰ এজ ৰিলেক্সেশ্যন দেখা পাব, যিটো গভৰ্ণমেণ্ট ৰুল হিচাপে বনাই দিছে। এতিয়া যদি আমি মোড অফ ছিলেকশ্যন, যিটো মোড কেনেকৈ আপোনালোকে ছিলেকশ্যন কৰা হ'ব তাৰ বিষয়ে যদি আপোনালোকক কথা পাতোঁ, তো আপোনালোকৰ যিটো ছিলেকশ্যন প্ৰচেছ হ'ব, সেইটো মেৰিট লিষ্টৰ ওপৰত প্ৰিপেয়াৰ কৰা হ'ব। যে আপোনালোকে যেতিয়া ITI চাৰ্টিফিকেটখন তাতে ছাবমিট কৰিব, লগতে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী মাৰ্কছ তথা মেট্ৰিকৰ মাৰ্কছখিনি যেতিয়া ছাবমিট কৰিব, তাতে আপোনালোকৰ যদি ভাল পাৰ্চেণ্টেজ আছে, তেতিয়াহ'লে আপোনালোকে তাতে মেৰিট লিষ্টত নাম আহিব। আৰু তাৰপৰা আপোনালোকে এই যিটো ইণ্ডিয়ান ৰেলৱে, নৰ্থ ইষ্ট ৰেলৱেৰ বাবে আপোনালোকে ছিলেকশ্যন হ'ব তথা আপোনালোকে এই পোষ্টৰ বাবে এপ্লিকেবল হ'ব। লগতে মই কৈ দিছোঁ যে এতিয়া কথাটো, আপোনালোকে এই যিটো ৰিক্ৰুইটমেণ্ট ওলাইছে তাৰ বাবে আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰিব। তো ইয়াত কোৱা হৈছে যিসকলে নেকি ইণ্টাৰেষ্টেড কেণ্ডিডেট, যিসকলে নেকি নৰ্থ ইষ্ট ৰেলৱেত চাকৰি কৰিব বিচাৰে বা তেওঁলোকৰ বাবে ইণ্টাৰেষ্টেড হয়, তো তাত আপোনালোকে দি চাই যে যিখিনি আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট বা এজ চাৰ্টিফিকেট, যিখিনি এডুকেশ্যন কোৱালিফিকেশ্যন, এই সকলোবিলাক যিমানবিলাক ডকুমেণ্টছ আছে, তাতে আপোনালোকৰ জেৰক্স কপি, ছেল্ফ এটেষ্টেড লৈ আপোনালোকে যিটো ডিভিজন আছে তাতে ছাবমিট কৰিব লাগিব। লগতে কেণ্ডিডেট মাষ্ট অলছ' এনক্লোজ ইয়াত 2 কপি কি দিয়া আছে, যে আপোনালোকক 5 টকীয়া ষ্টাম্পৰ লগতে আপোনালোকে কি কৰিব লাগিব, যিটো এফিডেভিট বুলি কোৱা হয়, সেইটো পোষ্টেল ষ্টাম্প হিচাপে 5 টকীয়া পোষ্টেল ষ্টাম্প এটাৰ লগত এনভেলপ এটাত আপোনালোকে গাঁঠি সেই সকলোবিলাক ডকুমেণ্টছ, যিখিনি ডকুমেণ্টছ দিয়া আছে, সেই ডকুমেণ্টছখিনি আপোনালোকে পোষ্টেলৰ জৰিয়তে অৰ্থাৎ পোষ্টৰ জৰিয়তে আপোনালোকে প্ৰেৰণ কৰিব লাগিব। এতিয়া ক'ত প্ৰেৰণ কৰিব, কোনটো এড্ৰেছত প্ৰেৰণ কৰিব, তাৰ বিষয়ে মই কৈ দি আছোঁ আপোনালোকক। চ' আপোনালোকে ডেছক্ৰিপশ্যন বক্সত যিটো এড্ৰেছ পাব, সেই এড্ৰেছটোত আপোনালোকে এই সকলোবিলাক ডিউলি যিটো ফৰ্ম আছে, সেইখন ফিল আপ কৰি আপোনালোকে সকলোবিলাক ডকুমেণ্টছ দি আপোনালোকে পোষ্টৰ জৰিয়তে সেই এড্ৰেছ ৰিকুৱাৰ্ড যিটো ৰেচপেক্টিভ যিটো এড্ৰেছ আছে তাতে মেইন কৰিব লাগিব। লগতে কোনসকল ITI কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব তাৰ বিষয়ে দিয়া আছে, অৰ্থাৎ কেনেকুৱা ধৰণৰ ITI আপোনালোকৰ ডিপ্ল'মা থাকিলে এপ্লাই কৰিব পাৰিব। ইয়াত কোৱা হৈছে যে ইয়াত দিয়া আছে যিখিনি মেকানিক্স, ৱেল্ডাৰ, ফিটাৰ, কাৰ্পেণ্টাৰ, ইয়াত যিখিনি আপোনালোকে মেনশ্যন কৰি দিছে কোলা আখৰেৰে সকলোবিলাক, এই যিখিনি ডিটেইলছ আছে, যিখিনি ডিপ্ল'মা আছে বা যিখিনি আপোনালোকৰ ৰিলেটিভ ডিগ্ৰী আছে, সেইসকল ITI থকা ব্যক্তিসকলে এপ্লাই কৰিব পাৰিব। লগতে ইয়াত টোটেল নাম্বাৰ অফ পোষ্টৰ যদি কথা পাতোঁ, 25,090টা পোষ্ট আছে ইয়াৰ টোটেল পোষ্ট, আৰু সকলোবিলাক ডিভিজনত এনেদৰে ভাগ কৰা আছে বিভিন্ন ধৰণৰ পোষ্ট। আপোনালোকে মই অলৰেডি দেখাই দিছোঁ কিমান পোষ্ট কোনটো ডিভিজনৰ আছে, আপোনালোকে ভালদৰে ভিডিঅ'টো পজ কৰি আপোনালোকে চাব পাৰিব, নতুবা আপোনালোকে অফিচিয়েল যিটো নটিফিকেশ্যন আছে সেইটো ডেছক্ৰিপশ্যন বক্সত পাই যাব, তাতে আপোনালোকে ডাউনলোড কৰি সেই নটিফিকেশ্যনটো চাই আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি এইটো প্ৰচেছটো অফলাইন হয়, গতিকে আপোনালোকে 31 অক্টোবৰৰ আগত যাতে আপোনালোকে সকলোবিলাক
ডকুমেন্টস রেডি করে আপনাদের যে রেসপেক্টিভ এড্রেস থাকবে ডেসক্রিপশন বক্সত পাই যাব আপনাদের, সেই এড্রেস আপনাদের প্রেরণ করে দিব। আর যিখিন কৈছো আপনাদের ভালদরে নোটিস করে লব, কারণ কোনো ধরনের এই অফলাইন প্রসেস হয়, যদি আপনাদের কোনো ধরনের ভুল করে ইয়াত কোনো ধরনের নতুন বার আপনাদের এপ্লাই করার সুবিধা না থাকে। গতি আপনাদের ভালদরে ফর্ম ফিল আপ করে সকলে ডিটেলস যিখিনি কৈছো ভিডিওত সকলবিলাক ভালদরে দি দিব ডকুমেন্টসখিনি, কারণ ইয়াত যদি এবার ভুল হয় ইয়াত কোনো ধরনের আপনার রবরের ব্যবস্থা না থাকে, মুছি ফেলে আকো আপনাদের সেকেন্ড টাইম এপ্লাই করবো পাৰিব। তো আপনাদের ভালদরে সিনসিয়ারভাবে এপ্লাই করবো পাৰিব, কারণ সিনসিয়ারভাবে এপ্লাই নকরলে আপনার প্রবলেম হয়ে যাব, কারণ এখানে আপনাদের এপ্লিকেশন ফর্ম ক্যানসেল হয়ে যাব। গতি ধন্যবাদ, ভিডিওটি লাইক করবো। আকো এবার কৈছো যখন নাকি মোর 1K সাবস্ক্রাইবার হেল্প করেছে, অর্থাৎ আপনাদের মোর ভিডিও চ্যানেলটি সাবস্ক্রাইব করে আপনাদের 1K সাবস্ক্রাইবার হওয়াত আপনাদের হেল্প করেছে, সেই সকলবিলাক সাবস্ক্রাইবারকে আমি ধন্যবাদ জানাইছো। আপনার নহলে মই আজি আপনাদের মাজত নহলো হয়। তো ভিডিওটি লাইক করবো যিমান পাৰে, 20টা লাইকের এম রাখিছো, যাতে আপনাদের মই জানো আপনাদের পূরণ করব মোর এই লাইকটো। আর ভিডিওটি যিমান পাৰে যিসকলে নাকি রেলওয়ে চাকরি করার ইন্টারেস্ট থাকে সেই সকলবিলাক জানাই দিব, যিসকলে নাকি ITI করে শিখর কে বিষয় ঘরতে বহি আছে তেওঁলোককো জানাই দিব। তো ভিডিওটি লাইক করবো, আকৌ এবাৰ কৈছো, লগতে যিমান পাৰে শেয়ার করে দিব। ধন্যবাদ।